নামটো ক'ব। মোৰ নাম শ্ৰী মনোজ হাজৰিকা, ঘৰ যোৰহাট তিতাবৰ। ক'ব। মই ইয়ালৈ মই জানুৱাৰী 28 তাৰিখে 2019 চনত আহিছিলোঁ। মোৰ মানে হৈছিলে টিকাৰ বাওঁ চাইডে বিষ হোৱা হৈছিলে। বিষ হোৱাটো মানে আপোনাৰ চাৰিবাৰ হ'ল, চাৰিবছৰ, একবছৰ মূৰে মূৰে ওলাই থাকে, টেমুনা বান্ধি বান্ধি থাকে। তাৰপিছত মই ভাবিছোঁ ডাক্তৰৰ মতে খালোঁ, আপোনাৰ ঔষধ পাতিও খালোঁ, তাৰপৰা কোনো ধৰণৰ সুফল নহ'ল। তাৰপৰা ইণ্টাৰনেশ্যনেল ডগ এপছৰ জৰিয়তে মই যোগাযোগ কৰিলোঁ ডাক্তৰৰ লগত। তেওঁলোকে ঔষধ পাতি দিলে, ক'লে আপোনাৰ টেবলেট গ্ৰহণ কৰিব, যিখিনি টেবলেট দিছে সেইখিনি গ্ৰহণ কৰিলে তাৰ ভিতৰতে বস্তুটো শুকাই যাব। তাৰপৰা সেইখিনি ঔষধ গ্ৰহণ কৰিলোঁ, কিন্তু কোনো ধৰণৰ সুফল নাপালোঁ। তাৰপিছত প্ৰাৰ্থনা গৃহলৈ আহিছিলোঁ মই। একচুৱেলি মোৰ ভাইজাৰ কাৰণে আহিছিলোঁ, ভাইজাৰ মোৰ বিভিন্ন ধৰণৰ বেমাৰ আছিলে। তাৰপিছত আহি যেতিয়া মই লঘোণবৰ দিলোঁ, লঘোণবৰ দিয়াৰ পাছত মই মোৰ এই যিটো বিহু আছিলে, বিহুটো প্ৰথম দিনা বৰ দিয়াৰ পাছতেই মোৰ এইটো বিষ আৰম্ভ হৈছিল। বিষ আৰম্ভ হোৱাৰ লগে লগে পকিবলৈ আৰম্ভ হ'ল। তাৰ পকাৰ পাছত মোৰ এইটো ভাঙি দিলোঁ। তেতিয়া ভাঙি দি পেলাই এতিয়া সম্পূৰ্ণ সুস্থ হৈ আছে। এতিয়া কোনো ধৰণৰ টেমুনা বান্ধি থকা নাই, নহ'লে আনকালে টেমুনা বান্ধি থাকে শুকোৱাৰ পাছতো গোটা গোটা টাইপ। তাৰপাছত আছে মোৰ এই হাতৰ গাঁঠিটো, মানে এইখিনিতে আপোনাৰ ভিৰ ওপৰা ওপৰি হৈ পেলাই মানে ওপৰলৈ কৰিব নোৱাৰোঁ। এইটো ডক্টৰকো দেখালোঁ, ইনজেকশ্যনো দিলে ডক্টৰে টাটা হস্পিটেলত, কিন্তু কোনো ধৰণৰ সুফল নাপালোঁ। ডক্টৰে ক'লে যে ছমাহ দিন ভাল পাবা, আকৌ এই বিষটো আৰম্ভ হ'ব, আকৌ বেজি ল'ব লাগিব। তাৰপিছত প্ৰাৰ্থনা গৃহতে যেতিয়া লঘোণ দিয়াৰ কথা কৈছিলোঁ, সেই লঘোণ দিয়াৰ পাছতে আকৌ এই বিষটো এতিয়া নায়েই, কমপ্লিট নাই। এতিয়া মই এনেকৈ চিধা কৰিব পাৰোঁ, আগতে একোৱে কাম কৰিব নোৱাৰোঁ। তাৰপিছত মোৰ ভাইজাৰ কাৰণে আহিছিলোঁ। মোৰ ভাইজাৰ বিভিন্ন ধৰণৰ বেমাৰ আছিলে, আপোনাৰ তন্ত্ৰ মন্ত্ৰ কৰা আছিলে মোৰ ভাইজাৰ। তাৰপিছত ডিঙিৰ ভিতৰত আপোনাৰ ঘাঁ আছিলে, মানে যিটো ভাত খালে মানে ভাতটো গৈ পেলাই তাত ফচি যায়। তাৰপিছত বহুত বেজক দেখালোঁ, বহুত ডক্টৰক দেখালোঁ মই। তাৰপৰা গুৱাহাটীতো দেখালোঁ, গুৱাহাটী এক্সেল পইণ্ট আছিলে, এক্সেল পইণ্টত কিবা ডক্টৰ এজন আছিলে, সেই ডক্টৰজনৰ ওচৰত দেখালোঁ। ডক্টৰজনে ক'লে যে কৈছে সেইটো অপাৰেশ্যন কৰি পেলাই কাটি পেলাই উঠাই দিব লাগিব, তেতিয়া তেওঁ কৈছে ভাল পাব পাৰে। তাৰপিছত তেওঁ সেইখিনি ট্ৰিটমেণ্ট দিলে, ঔষধ পাতি দিলে, তাৰপৰা খাবলৈ নাই, তাতো কোনো ধৰণৰ সুফল নাপালোঁ। তাৰপৰা খৰচা পাতিও বহুত লাগিব বুলি ক'লে অপাৰেশ্যন কৰিবলৈ, তাৰপিছত নপৰা দেখি। তাৰপিছত তেওঁ মানে ঢেৰ বেমাৰী, ইটোৰ পাছত সেইটো মই অফিচৰ পৰা আহিবলৈ নাপাওঁ। যি ক'ব মোৰ আমুকটো হৈছে আমুক দিনা, আকৌ পাছদিনা ক'ব মোৰ আমুকটো হৈছে, মানে কেতিয়াবা চিন্তা কৰোঁ যেন ময়ে যেন মৰি যাওঁ এনেকুৱা যেন লাগে, মানে ইমান বেমাৰ। তাৰপিছত গৈ পেলাই বেজৰ ওচৰত গৈছোঁ, আপোনাৰ মন প্ৰাৰ্থনা জনাইছোঁ, মন্দিৰত সকাম পাতিছোঁ, আপোনাৰ হাজো মন্দিৰত গৈছোঁ, তাৰপিছত উমানন্দ গৈছোঁ, কামাখ্যাত গৈছোঁ, তাৰপৰা আঠখিলা ঢেকীয়াখোৱা নামঘৰটো গৈ আছোঁ, বিভিন্ন ধৰণৰ মন্দিৰত গৈছোঁ, শৰাই দিছোঁ, কিন্তু কোনো ধৰণৰ পৰিত্ৰাণ পোৱা নাছিলোঁ। কিন্তু যেতিয়া এই প্ৰাৰ্থনা গৃহলৈ আহিছোঁ, তেতিয়াৰ পৰা মোৰ ভাইজাই সম্পূৰ্ণ মানে তাবিজ পিন্ধি আছিলে, তাবিজ দেহত 5টামান লগায়, 5টা লগালেহে তেওঁ থাকিব পাৰে, নহ'লে নোৱাৰে থাকিব। সেই 5টা তাবিজ এতিয়া নোহোৱাকৈ তেওঁ থাকিব পাৰিছে, সুস্থ পাইছে বহুতখিনি, অলপ দুই এটা আছে, সেইখিনিও মই বিশ্বাস কৰোঁ যে প্ৰভু যীশুৱে পৰিত্ৰাণ দিব তেওঁ। ইমানে। আৰু মোৰ এটা বেয়া অভ্যাস আছিলে, মই গুটখা খাওঁ আৰু চাদা খাওঁ। মই মানে ভাত পানী চাহ বা চাহ খোৱাৰ পাছতো মোক মানে চাদা গুটখা লাগিব, নহ'লে নোৱাৰোঁ থাকিব। মই ইমান চেষ্টা কৰিছিলোঁ নিজে, কিন্তু মই নোৱাৰিলোঁ মানে এৰিব। যেতিয়া মই প্ৰাৰ্থনা গৃহত লঘোণ পোৱা দি পেলাই মই প্ৰভুক প্ৰাৰ্থনা কৰিছিলোঁ, হে প্ৰভু মোক শক্তি দিয়া যাতে মই এই বেয়া অভ্যাসবোৰ এৰিব পাৰোঁ। সেইদিন ধৰি পৰা মোৰ বেয়া বস্তু খাবলৈ মনেই নাযায়। মই সেইদিনা ধৰি পৰা মই বেয়া বস্তু এৰি দিলোঁ, আজিলৈকে মোৰ বেয়া বস্তু খাব মন নাযায়। ইয়াকে কৈ মই ধন্যবাদ জনাইছোঁ আপোনালোকক। আপোনালোকেও যদি কাৰোবাৰ তেনেকুৱা বেমাৰ আজাৰ আছে, প্ৰাৰ্থনা গৃহত যাওক, প্ৰভু যীশুক জানক, তেওঁক প্ৰাৰ্থনা কৰক বিশ্বাসেৰে, আপোনালোককো নিশ্চয় পৰিত্ৰাণ দিব প্ৰভু যীশুৱে। ইয়াকে কৈ মোৰ সমগ্ৰ সামৰণি।